মাই ফ্ৰেণ্ডছ, আজি মৰ্ণিং হ'ল আৰু মই আপোনালোকৰ ওচৰত উপস্থিত হ'লোঁ এটা নতুন ভিডিঅ'লৈ। আপোনালোকক প্ৰথমে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এতিয়া আমি গাৰ্লছ ক্ৰছ আহি আছোঁ আৰু গাৰ্লছ ক্ৰছৰ কিছু মুহূৰ্ত মই আপোনালোকক দেখাম, যাৰ ভিডিঅ'টো চাই যাওক। মই পাৰে পাৰে আমি আহি আছোঁ গাৰ্লছ কলেজৰ অভিমুখে। আমি এতিয়া আহি গাৰ্লছ কলেজ পাইছোঁহি। আজি গাৰ্লছ কলেজৰ ফ্ৰণ্টত বহুত ভিৰ গাড়ী মটৰৰ আছে, কাৰণ ইয়াত আজি আমি গম পাইছোঁ যে ইয়াত স্কুলে আজি এখন ৱৰ্কশ্বপ পাতিছে আৰু সেইটো কাৰণে বহুত ভিৰ আছে। তথাপিও আমি তাৰ মাজত সোমাই যাব চেষ্টা কৰিম। কলেজ পালোহি, গাৰ্লছ কলেজৰ ভিতৰখিনি মই আপোনালোকক দেখাব ট্ৰাই কৰিম। আমি পঢ়ি থাকোঁতে ইমান ধুনীয়া আছিলে, এতিয়া মই আজি আহি পেলাই ভাবিছোঁ যে আমি এতিয়া কিয় নপঢ়িলোঁ, আগতে কিয় ওলাই গৈছিলোঁ গাৰ্লছ কলেজৰ পৰা। ইমান ধুনীয়া হৈ আছে, ধুনীয়া হয় চাওকচোন, ইমান ধুনীয়াকৈ সজাই কৰি থৈছে। এয়া চাওক, ইমান ধুনীয়াকৈ বনাই পেলালে গাৰ্লছ কলেজখন। মোৰ আহি পেলাই বহুত জ্বলিছোঁ, মই এতিয়া ষ্টুডেণ্টখিনি ইমানখিনি পালে আমি কিয় নাপালোঁ তাকেই ভাবি আছোঁ। এয়া চাওক গাৰ্লছ কলেজ, সঁচাকৈ গাৰ্লছ কলেজত আহিম বুলি ক'লে মনটো বহুত ভাল লাগে সঁচাকৈ, কাৰণ গাৰ্লছ কলেজৰ প্ৰতি এটা ভাবিব নোৱাৰা মোহ আছে মোৰ। গতিকে আহিলোঁ আকৌ গাৰ্লছ কলেজত, চাওঁচোন আজি গাৰ্লছ কলেজত কি পাওঁ কি দেখাওঁ। আগতে আমাৰ কেণ্টিন ইমান ভাঙা চিঙা আছিল আৰু এতিয়া ইমান ধুনীয়া কেণ্টিন বনাই আহিছে। মইতো কেণ্টিনখন দেখি ৰখিবই পৰা নাই, তাৰ ভিতৰত যাবৰ কাৰণে মই ভাবি আছোঁ। এতিয়া যাম তাৰ ভিতৰত। কেণ্টিনখনৰ নামটো ধুনীয়া ছিলেকশ্যন কৰিছে, পোৱাত এইখন গাৰ্লছ কলেজৰ কেণ্টিন। সেয়া আৰু এতিয়া ইয়াতে কি কৰোঁ আপোনালোকক দেখাই যাম। আৰু এটা গাৰ্লছ কলেজৰ বস্তু বহুত ভাল লাগিল, ৰেষ্টুৰেণ্টখনৰ ফ্ৰণ্টতে যিখন মানে কেণ্টিন, ৰেষ্টুৰেণ্ট বুলি ক'লে ভুল হ'ব, কেণ্টিনখনৰ ফ্ৰণ্টতে এনেকৈ ফুলৰ এটা আৱৰণ দি এটা হেৰি বনাইছে, সেইটো মোৰ বহুত ভাল লাগিছে। আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন। আৰু লগতে আৰু এটা বস্তু দেখাম, যিটো সজোৱা মানে মেথড এপ্লাই কৰিছে, বহুত ভাল লাগিছে মোৰ। আপোনালোকক কেনেকুৱা লাগিছে জনাব, জনাব নাপাহৰিব। লগতে কমেণ্টৰ জৰিয়তে মোক জনোৱাৰ লগতে আপোনালোকে যদি ভাবে যে আপোনালোকৰ আৰু কিবা ক'বলগীয়া আছে, আপোনালোকৰ গাৰ্লছ কলেজ বহুত ভাল লাগিছে জনাব। কৈছিলোঁ গাৰ্লছ কলেজৰ যিখন হেৰি আছে, কেণ্টিন আছে, তাৰ ভিতৰত সোমাই যাম বুলি। এতিয়া সোমাই আহিলোঁ, এয়া চাওক তাৰ কিছু পৰিৱেশ। সিটো সেইটো আছে কিন্তু মই সিটো বাৰত যোৱা নাই, ইয়াতে ফ্ৰণ্টত যিখিনি আছে সেইখিনি দেখাব ট্ৰাই কৰিছোঁ। মই কৈছিলোঁ আজি মই গাৰ্লছ কলেজ আহি আছোঁ বুলি, আৰু মই তোমালোকক দেখাই গৈ আছিলোঁ মোৰ বিভিন্ন গাৰ্লছ কলেজখন কেনেকুৱা কি ধৰণৰ এইবিলাক চব দেখাই গৈ আছিলোঁ। আৰু দিনটো ব্লগিং আজি মই কৰিয়েই গৈ আছোঁ। এতিয়া মই মেমক ব্লগ পালোঁ, সেই মেমগৰাকী বহুত ভাল হয় আৰু আমাৰ প্ৰজেক্টৰ টাইমত বহুত হেল্প কৰিছিল। এই মেমগৰাকীৰ নাম মই আগতে কৈছিলোঁ মোৰ ভিডিঅ'ত, কিন্তু আজিলৈকে তোমালোকক দেখুৱাব পৰা নাছিলোঁ। আজি যিহেতু গাৰ্লছ কলেজত আহিলোঁ, ভাবিলোঁ মেমক ব্লগ কৰি যাওঁ। তো আজি মেম আমাৰ লগত আছে, নমিতা কলিতা মেম। মেম আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ধন্যবাদ দেই, তোমাৰ জৰিয়তে মই আজি সকলোৰে লগত চিনাকি হ'ম আৰু ৰাইজেও মোক দেখা পাব। মই দেখিছোঁ তোমাৰ আগৰ ভিডিঅ' এটা দেখিছোঁ, তাতে আমাৰ প্ৰজেক্ট এটা তুমি দেখুৱাইছা, গতিকে মোৰ খুব ভাল লাগিছে যে আজি তোমাক আমাৰ মাজত পাইছোঁ। আৰু গাৰ্লছ কলেজলৈ সদায় আমি বিচাৰিম যাতে সদায় আহা, আৰু আমি আমাৰ পাছ আউট ছোৱালীখিনি আচলতে বিচাৰোঁ, কাৰণ সিহঁতে ক'ত কি কৰি আছে সেইটো আমাৰ জনাৰ দৰকাৰ। কাৰণ আমাৰ ছোৱালীবোৰক আমিনো সেই তিনি বছৰ বা পাঁচ বছৰত কি শিকালোঁ বা সিহঁতে পিছত গৈ পেলাই কি কৰি আছে সেই সম্পৰ্কে জানিব পাৰিলে আমাৰ ভাল লাগে। আৰু কিছুমানে হয়তো ব্যক্তিগত কামৰ কাৰণে হওক বা বিভিন্ন ক্ষেত্ৰত সিহঁত জড়িত হৈ পৰে কাৰণে আমাৰ মাজত আহিব নোৱাৰে, কিন্তু খুব ভাল লাগিছে যে তুমি আকৌ আমাৰ মাজত আহি উপস্থিত হৈছা। মেম, মেমৰ লগত এয়া কথা পাতি আছোঁ আৰু এতিয়া আমি কেণ্টিনত বহি লৈছোঁ আৰু কেণ্টিনৰতো বিভিন্ন দৃশ্য মই কেণ্টিনত আমি চাহ খাইছোঁ, নিমকি খাইছোঁ আৰু মানে আমাৰ কেণ্টিনৰ আড্ডা। এয়া আছে আমাৰ লগত, এয়া হৈছে গাৰ্লছ কলেজৰ যিখিনি এতিয়া নতুনকৈ পঢ়ি আছে আৰু ইয়াত ইউনিয়ন বডিও হয়, তেওঁলোক আছে উপস্থিত আৰু সকলোকে আজি লগ পাই বহুত ভাল লাগিল। তেওঁলোকে নামখিনি কৈ দিব পাৰে, তোমালোকৰ কি পোষ্টত আছা কৈ দিয়া। দৰ্শন বিভাগৰ আৰু দুগৰাকী আছে, এয়া আছিল আমাৰ গাৰ্লছ কলেজৰ ইউনিভাৰ্সিটি আৰু মেমকটো আপোনালোকক দেখা দিম আৰু গাৰ্লছ কলেজৰ বিভিন্ন দৃশ্য দেখাব ট্ৰাই কৰিম যিমানখিনি পাৰোঁ মই আপোনালোকক দেখাব ট্ৰাই কৰিম। আৰু যিখিনি গোটেইখিনিতো চবতে গৈ ভিডিঅ' ৰেকৰ্ডিং কৰা পচিব নহয়, কিন্তু যিমানখিনি পাৰোঁ দেখাই যাম। জয়ান ইমান কেইজন চলি আছে, আজি মোৰ বহুত ভাল লাগিছে, মই লগ পালোঁ আৰু মেমক ইমান দিনৰ মই লগ পালোঁ।
সেইটো মই নিজেই ভাবি পোৱা নাই। ইমান বছৰৰ মূৰত একবছৰ হৈ গৈছে তাৰপাছত লগ পালোঁ আৰু মেমহঁতৰ মৰম দেখি সদায় বহুত ভাল লাগিল। আকৌ গাৰ্লছ কলেজত ফুৰিব যাওঁ নিচিনা এতিয়া গাৰ্লছ কলেজৰ পৰা ওলালোঁ, ওলাই পেলাই ঘৰ আহি আছোঁ। আজি সঁচাকৈ গাৰ্লছ কলেজত বহুত ভাল লাগিল। নমিতাই মোক লগ পালোঁ, মেমৰ লগত কথা হ'ল আৰু গাৰ্লছ কলেজৰ পৰিৱেশবিলাকতো মই আপোনাক দেখুৱাই গ'লোঁ, তো বহুত ভাল লাগিল। আপোনালোকে জনাবচোন আপোনালোকে গাৰ্লছ কলেজত কেতিয়াবা আহিছেনে? যিসকলতো নগাঁও হয় তেওঁলোকতো আহিছেই আৰু যিখিনি দূৰৰ আছে তাৰো কিছুমান আহিছে, গাৰ্লছ কলেজত পঢ়িছে হয়তো আৰু বহুত হয়তো নাই আহা। মোক জনাবচোন গাৰ্লছ কলেজত কেতিয়াবা আহিছেনে নাই কি, আৰু আপোনালোকৰ গাৰ্লছ কলেজ কেনেকুৱা লাগে জনাব কমেণ্টৰ জৰিয়তে। গতিকে আজি মোৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিম আৰু আকৌ এটা মোৰ নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ ধন্যবাদ, বাই।